नमस्कार बंधुসকল मोर नतुन एटा भिडिओत आपनालोকক पुनर एबार स्वागतम मोर चैनलटो चाई थाकिब। तो আজি बहु दिनर मूरत 5 दिन मान हो गइसे আজি भिडिओ आको पुनर आपलोड करि आसिलो। घरत बिया आसिले, बियार कारणे भालदरे भिडिओ किटा आपलोड करिब পৰা নাই। तो एतियार পৰা आरो দি থাকিম, आपनालोके हेतु कारणे बेया पाइ नाথাকিব। तो आहक আজি की करू মই চাই থাকক। तो आमी एतिया हिहतर घरत आहि गइसु, रान्ना करि आछे। रान्नाটো आपनालोকক देखाम बोलक, आहक की रान्धि आछे। ইয়াতে মাছ ভাজি আছে। ইয়াতে এয়া ইয়াতে ভেজ সবজি বনাইছে। এয়া মাছ ভাজি ৰাখিছে। তাতে মাছৰ জোল হৈছে। তো এতিয়া আমি খাম, আহক। এয়া পিয়াক ভাত দিছে, পিয়া মুকু দিছে। শুকান মাছৰ চাটনি দিছে। এয়া ইফালে ময়ো লৈছো শুকান মাছ। না মামা চিকেন জানে না
আমাৰ ভাত খোৱা শেষ হ'ল। ইমানখিনি ভিডিঅ' আপোনালোকক দেখুৱাব পৰা নাই। আবেলি আমি চাওমিন বনাম, আপোনালোকক সেইটো ভিডিঅ' ৰেচিপিটো দিম, তো চাই থাকক ভিডিঅ'টো। তো আমি এতিয়া চাওমিন বনাম। চাওমিন বনাবলৈ আমি ইয়াতে চাওমিনখিনি বইল কৰি লৈছোঁ, দেখা পাইছেনে? গৰম পানীত ভালদৰে বইল কৰি লৈছোঁ। ইয়াতে পিঁয়াজ কাটি লৈছোঁ 3টা আৰু জলকীয়াও কাটি লৈছোঁ। আপোনালোকে যিমান দৰকাৰ হ'ব জলকীয়া সিমানখিনি কাটি ল'ব। ইফালে চাওমিনটো হৈ আছে, ভিডিঅ'টো চাই থাকক আপোনালোকে। তো চাওমিনখিনি আমাৰ বইল হৈ গৈছে। অভিক, তুমি কি কৰ? কি কৰি আছা? দনমৰ পানী ভৰি আছা? ঠিক আছে, হ'ব। এতিয়া কেৰাহী গৰম হৈ গৈছে আমাৰ, তেল দি দিছে। এতিয়া কণী দিব। দুটা কণী দি দিছে, 3 নম্বৰ কণী। চাৰি নম্বৰ কণী দিছে। আমি ইমানখিনি চাওমিনৰ কাৰণে 4টা কণী দিছোঁ। এতিয়া নিমখ দিব। কণীটো আমাৰ ভাজা হৈ গৈছে ঝুৰঝুৰাকৈ। এয়া কণী ভাজা হৈ গৈছে। এতিয়া কণীখিনি আমি বেলেগ এটা প্লেটত নামাই পেলাই ৰাখিম। আমি আকৌ তেল দি দিছোঁ। তেল দি দিছোঁ। এতিয়া কাটি থোৱা পিঁয়াজ আৰু জলকীয়াখিনিও দি দিছোঁ। দিম নিমখ, জলকীয়া গুড়ি, এইটো আমাৰ পাস্তা মছলা হয়, মেগী মছলাটো নাই, সেইটো কাৰণে আমি পাস্তা মছলাটো দি দিছোঁ। বইল কৰি থোৱা চাওমিনখিনি আমি কেৰাহীত দি দিছোঁ। এতিয়া দি দিম আমি চচ। আমাৰ চাওমিনটো হৈ গৈছে। এতিয়া আমাৰ দাদাই খাব। কেনেকুৱা লাগিছে? ভাল লাগিছে? হা, টেষ্টি হয়? এয়া খাই আছে আমাৰ ভতিজা। এয়া প্ৰিয়াই খাই আছে। এয়া আমাৰ বৰমাই খাই আছে, আমাৰ বৰমা হয়। কেনেকুৱা লাগিছে? ভাল লাগিছে নে নাই? টেষ্টি হয় নে নাই? হ'ব, তো মই এতিয়া খাওঁ।